ইহঁত দুজনীয়ে থানা যিখনহে কৰিলেগে এতিয়া ভাওনা নহব যেনি পাইছো। কিবা কাৰণত যদি ভাওনাখন নহবল হয় নহয় তোক ঘৈণীয়ৰ কাৰণে তোক কি কৰিম তই চাই থাক। এৰা মোৰ ঘৈণী হব লাগিছিল টিকাত একদম চাল। আমি বহুত কষ্ট কৰি এই ভাওনাখন কৰিবলৈ লৈছো, আপোনালোকে এতিয়া মাজতে বন্ধ কৰি নিদিবচোন। মোক ভাও নিদিলে মই বন্ধ কৰিমি। এখুৱেলি মেডাম ভাওনাই এটা বনাই দিয়ক, মানে মই এৰা বাল্মীকি হবগে লাগিব এতিয়া। একদম ভাওনা কৰিব নোৱাৰে, বহি থাকক মনে মনে। উকিল জানিয়ে জানি লাষ্ট টাইম কৈছো থানাত ভৰি নিদিবা তুমি। কিয় ভাবতা হাই মুজে, আমৰণ অনৰখন কৰিম ৰ। চা একে বাথৰুমতহে উলিয়াব চা। কি চলুম চন্তু আজি নিশা বেহৰবাৰী আউটপোষ্ট নিশা 8 বজাত আৰু 10:30 বজাত কেৱল ৰঙনিত।